हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगर आज मैं आपनलोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো ৰেচিপিটো হৈছে বেটৰ ভাজি মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো আহকচোন আমি ভিডিওটো আৰম্ভ কৰো এয়া আপোনালোকে চিনি পাইছে চাগে এয়া লৈছো মই বেট আৰু বেটৰ প্ৰথমতে মই ওপৰৰ যিখিনি ডাঠ বাকলি আছে এই ডাঠ বাকলিখিনি এৰুৱাই লৈ এই ভিতৰৰ এয়া কোমল অংশটো উলিয়াই লম এতিয়া বেটখিনি কুটি ললো বেটৰ লগত মই আলু লৈছো আৰু লগত পিয়াজ আৰু কেঁচা জলকীয়া আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো মোৰ এতিয়া কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত এতিয়া মই দিছো মিঠাতেল অকণমান মই সৰহকৈ দিছো এতিয়া মোৰ তেল গৰম হৈ গ'ল আৰু ইয়াত এতিয়া মই কেঁচা পিয়াজ আৰু কেঁচা জলকীয়াখিনি প্ৰথমতে ভাজি লম এয়া এতিয়া মোৰ পিয়াজখিনি অকমান ভাজি ললো আৰু ইয়াত এতিয়া মই আলু আৰু বেটখিনি দি দিছো আৰু এইখিনি এতিয়া তেলৰ লগত অকমান মিক্স কৰি লম এতিয়া দিছো মই সোৱাদ অনুসৰি নিমখ আপোনালোকে নিমখ যিমানটো খাই সেই হিচাপতে দিব আৰু দিছো আধা চামুচ হালধি পাউডাৰ এতিয়া মই এইখিনি আকৌ এবাৰ মিক্স কৰি লৈছো মোৰ এতিয়া বেটৰ ভাজি ৰেডি হৈ গ'ল আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু মই এতিয়া আপোনালোকক সাৰ্ভ কৰি দেখুৱাইছো মোৰ বেটৰ ভাজি ৰেডি হৈ গ'ল আৰু আপোনালোকেও এনেকৈ ঘৰত বনাই খাই চাব যদি মোৰ ভিডিওটো আপোনালোকৰ ভাল লাগিছে তেনহলে লাইক কমেন্ট প্লাস সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব Breathe in the air, the light that surrounds me.